মুখ্যমন্ত্রীর এগৰাকী একান্ত বিশ্বাসী নিবনুৱাৰ এখন চিঠিৰ জৰিয়তে যুৱকজনে মুখ্যমন্ত্রীক কৰিলে কাতৰ আহ্বান ইতিমধ্যে ঘোষণা কৰা হল নিযুক্তি পৰীক্ষাৰ ফলাফল আৰু তৃতীয় বৰ্গৰ নিযুক্তি পৰীক্ষাৰ ফলাফলত সুখী নহয় যুৱকজন আৰু ইয়াৰ পিছতে নিজৰ মনৰ কথা প্ৰকাশ কৰি এখন চিঠি লিখিলা মুখ্যমন্ত্রীলৈ চাওঁ আহক আমাৰ এক বিশেষ প্ৰতিবেদন মুখ্যমন্ত্রীলৈ কাতৰ আহ্বান এজন যুৱকৰ এখন চিঠি যোগে এই আহ্বান যুৱকজনৰ তৃতীয় বৰ্গৰ নিযুক্তি পৰীক্ষাৰ ফলাফলত সুখী নহয় যুৱকজন ইতিমধ্যে ঘোষণা কৰা হল তৃতীয় বৰ্গৰ পৰীক্ষাৰ ফলাফল 28 আগষ্টত অনুষ্ঠিত হৈছিল তৃতীয় বৰ্গৰ লিখিত পৰীক্ষা মুঠ 9 লাখ পৰীক্ষাৰ্থী অৱতীৰ্ণ হৈছিল তৃতীয় বৰ্গৰ লিখিত পৰীক্ষাত ইয়াৰে 13,300 পদৰ বিপৰীতে উত্তীৰ্ণ হৈছিল 26,600 প্ৰাৰ্থী ৰাজ্য চৰকাৰ তৃতীয় বৰ্গৰ পৰীক্ষাৰ ফলাফল ঘোষণাৰ পিছতেই বহুজনে বহু অভিযোগ উত্থাপন কৰিছে কিন্তু ইয়াৰ সমান্তৰালকৈ বিভিন্নজনে নিকা নিযুক্তিৰ কথা উল্লেখ কৰিছে কিন্তু ফলাফল ঘোষণাৰ পিছতেই মুখ্যমন্ত্ৰীলৈ এখন চিঠি লিখিলে হাতীগুচি গাঁৱৰ এজন যুৱকে এখন চিঠি যোগে মুখ্যমন্ত্ৰীলৈ কাতৰ আহ্বান এজন যুৱকৰ তৃতীয় বৰ্গৰ নিযুক্তি পৰীক্ষাৰ ফলাফলত সুখী নহয় যুৱকজন যুৱকজনে চিঠিত উল্লেখ কৰিছে প্ৰতি মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মহোদয় অসম চৰকাৰ মহাশয় মই পঢ়াখিনি কিমান শতাংশ কামত আহিছে তাক জানিব পাৰিলে আজি বেয়া লগাৰ বিপৰীতে সহ্য কৰি মনক শান্তি দি আহি থকা পৰীক্ষাবোৰত অৱতীৰ্ণ হ'বলৈ সাহস পালোহেঁতেন মহাশয় নিৰ্বাচনত অৱতীৰ্ণ হোৱা প্ৰাৰ্থীজনেও জানে তেওঁ কিমান ফুটত হাৰিলে বা জয়ী হ'ল সেয়েহে আপুনি কথাটো বিবেচনা কৰি পৰীক্ষাৰ্থীসকলে কিমান নম্বৰ পালে তাক জানিবলৈ দিয়ে যেন এয়াই আপোনাৰ ওচৰত কাতৰ অনুৰোধ এতিয়া আপোনাৰ একান্ত বিশ্বাসী নিবনুৱা শ্ৰী বিপুল বৰ্মন ডাকঘৰ গুৱাৰা দল জিলা নলবাৰী অসম তৃতীয় বৰ্গৰ নিযুক্তি পৰীক্ষাৰ ফলাফলৰ পিছতেই এতিয়া এনেদৰে এখন চিঠিৰ যোগে মুখ্যমন্ত্ৰীলৈ কাতৰ আহ্বান জনাইছে এজন যুৱকে নিউজ ডেস্ক ৰিপৰ্ট ইনিউজেনি মুখ্যমন্ত্ৰীলৈ কাতৰ আহ্বান এজন যুৱকৰ এখন চিঠি যোগে এই আহ্বান যুৱকজনৰ তৃতীয় বৰ্গৰ নিযুক্তি পৰীক্ষাৰ ফলাফলত সুখী নহয় যুৱকজন ইতিমধ্যে ঘোষণা কৰা হল তৃতীয় বৰ্গৰ পৰীক্ষাৰ ফলাফল 28 আগষ্টত অনুষ্ঠিত হৈছিল তৃতীয় বৰ্গৰ লিখিত পৰীক্ষা মুঠ 9 লাখ পৰীক্ষাৰ্থী অৱতীৰ্ণ হৈছিল তৃতীয় বৰ্গৰ লিখিত পৰীক্ষাত ইয়াৰে 13,300 পদৰ বিপৰীতে উত্তীৰ্ণ হৈছিল 26,600 প্ৰাৰ্থী ৰাজ্য চৰকাৰ তৃতীয় বৰ্গৰ পৰীক্ষাৰ ফলাফল ঘোষণাৰ পিছতেই বহুজনে বহু অভিযোগ উত্থাপন কৰিছে কিন্তু ইয়াৰ সমান্তৰালকৈ বিভিন্নজনে নিকা নিযুক্তিৰ কথা উল্লেখ কৰিছে কিন্তু ফলাফল ঘোষণাৰ পিছতেই মুখ্যমন্ত্ৰীলৈ এখন চিঠি লিখিলে হাতীগুচি গাঁৱৰ এজন যুৱকে এখন চিঠি যোগে মুখ্যমন্ত্ৰীলৈ কাতৰ আহ্বান এজন যুৱকৰ তৃতীয় বৰ্গৰ নিযুক্তি পৰীক্ষাৰ ফলাফলত সুখী নহয় যুৱকজন যুৱকজনে চিঠিত উল্লেখ কৰিছে প্ৰতি মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মহোদয় অসম চৰকাৰ মহাশয় মই পঢ়াখিনি কিমান শতাংশ কামত আহিছে তাক জানিব পাৰিলে আজি বেয়া লগাৰ বিপৰীতে সহ্য কৰি মনক শান্তি দি আহি থকা পৰীক্ষাবোৰত অৱতীৰ্ণ হ'বলৈ সাহস পালোহেঁতেন মহাশয় নিৰ্বাচনত অৱতীৰ্ণ হোৱা প্ৰাৰ্থীজনেও জানে তেওঁ কিমান ফুটত হাৰিলে বা জয়ী হ'ল সেয়েহে আপুনি কথাটো বিবেচনা কৰি পৰীক্ষাৰ্থীসকলে কিমান নম্বৰ পালে তাক জানিবলৈ দিয়ে যেন এয়াই আপোনাৰ ওচৰত কাতৰ অনুৰোধ এতিয়া আপোনাৰ একান্ত বিশ্বাসী নিবনুৱা শ্ৰী বিপুল বৰ্মন ডাকঘৰ গুৱাৰা দল জিলা নলবাৰী অসম তৃতীয় বৰ্গৰ নিযুক্তি পৰীক্ষাৰ ফলাফলৰ পিছতেই এতিয়া এনেদৰে এখন চিঠিৰ যোগে মুখ্যমন্ত্ৰীলৈ কাতৰ আহ্বান জনাইছে এজন যুৱকে নিউজ ডেস্ক ৰিপৰ্ট ইনিউজেনি